আপোনালোকে মোৰ বহুত নিউজ শুনি আছে বহুত অপপ্ৰচাৰ চলি আছে যি নিউজ বাজি চালে তাৰ টেন পাৰ্চেণ্টটো সঁচা নহয় আৰু মই ইমান দিনে একো মাত মাতিব পৰা নাই কাৰণ ইমান হেৰেচ মানে ইমান মেণ্টেল হেৰেচ বোলে নিউজত যিটো বাজি আছে টেন পাৰ্চেণ্টো সঁচা নহয় বোলে মিছা ক'ব নাপায় দেই চুবিয়ে বাপ বাৰে তেনেহ'লে কিয় পলাই আছিলে কিয় লুকাই আছিলে যদি মই চুৰ নকৰোঁ মোক কোনোবাই চুৰ চোৰ বুলি ক'লে মই পলাম নে কিয় যদি অপৰাধ কৰাই নাই তেনেহ'লে ইমান দূৰে ক'ত লুকাই আছিলে কিয় পৰাই আছিলে মিছা মানে ক'বলৈ আহক নাছিলে বোলে ইমান মানুহ চকুৰ আলুত মিছা ক'ব নাপায় দেই চুমিয়ে ইমান মিছৰীয়া বুলি আজি ৰাইজে গম পাইছে অসম ৰাইজে অসম জনতাই বুজি পাইছে গম পাইছে ইমান চকুৰ আলুত অ মাই গড় কেনেকৈ মিছা ক'ব পাৰে অ' তেনেহ'লে একলৈকে ক'ল ডি ডি অ'টো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তেনেহ'লে ডি ডি অ'টো স্কিম নকৰাকৈ চাব চুমিয়ে কি কি নিজৰ মুখেৰে কি কি মন্তব্য দিছে

মেণ্টেলি প্ৰস্তুত নাছিলোঁ কোনো ধৰণৰ কথা ক'বলৈ বা কিবা ষ্টেটমেণ্ট দিবলৈ সেইটো কাৰণে সাতদিন মই যেনে তেনে কটালোঁ কিন্তু এতিয়া জোখতকৈ বহুত বেছি অপপ্ৰচাৰ চলিছে বহুত ধৰণে মোক সাঙুৰ খুৱাইছে বিভিন্ন ক্ষেত্ৰত ন্যায়ে মোক ন্যায়ালয়ে মোক দোষী কৰাৰ আগতেই নিউজ মিডিয়াই মোক দুখী কৰি মোক এতিয়ালৈকে ফাঁচি দিছে মোক অলৰেডি মই দুখী বুলি কথা কৈছে আৰু বহুত ধৰণৰ নিউজ বিভিন্ন ধৰণৰ নিউজ য'ত মোৰ কেচটো ট্ৰেডিঙৰ ওপৰত আছিলে কিন্তু এতিয়া কেচটো অকল মোৰ মোৰ ওপৰত হৈ গ'ল আজি ফাইনেলি বহুত বহুত দিনৰ পিছত সাহস কৰি মই চাৰেণ্ডাৰ কৰিব ওলাইছোঁ মই ফুল কপাৰেট কৰিম পুলিচৰ লগত ইমান দিনে কৰিব পৰা নাছিলোঁ মই পলাই ক'তো থকা নাই মই লুকাই আছিলোঁ অকণমান মই পৰা নাছিলোঁ সহ্য কৰিবলৈ ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে যি মন যায় তাকে কৈ আছে কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে ইমান তথ্য নথকাকে ইমান নিউজ নবজায় কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দুখী গোটেই মানুহৰ আগত মোৰ মান সন্মান মোৰ মা দেউতা মোৰ পৰিয়ালৰ গোটেইবোৰ উলংঘ হৈছে আৰু এতিয়া আৰু আৰু ধৈৰ্য ধৰিব পৰা নাই সবর এটা সীমা থাকে সেইটো কাৰণে আজি মই সারেন্ডার কৰিম আৰু মোৰ বিশ্বাস যে তথ্য চাই ন্যায়ালয়ে ডিসিশন লব আৰু মিডিয়াৰ নিউজ চাই নহয় সো আজি মই মানে কৰিম আৰু মই ফুল কৰিম পুলিচৰ লগত আৰু মোৰ বিশ্বাস যে যদি মোৰ সত্য হয় মোৰ কোনো ধৰণৰ শাস্তি নহয়